ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল মোৰ খবৰো ভাল মোৰ আজি লৰাই খাব খুজিছে মছলা খিচুৰি তো তাৰ কাৰণে মই ইয়াতে লৈছো চাউল আৰু দাইল ধুনিয়াকৈ ধুই লৈছো মই বাসমতি চাউল লৈছো ইণ্ডিয়া গেট চাউল হয় আৰু মসুৰ দালি আৰু ইয়াতে মই লৈছো সবজি গাজৰ লৈছো বিলাহী লৈছো এটা উৰহি লৈছো আলু লৈছো এটা অলপমান ফুলকবি আৰু ইয়া অলপ পিয়াজ নহৰু আদা তেজপাত শুকান জলকীয়া আৰু ইয়া জিৰা আৰু ইয়াতে লৈছো মই অলপমান চাহি গৰম মছলা তো এইখিনি প্ৰথমতে মই আদা নহৰু আৰু পিয়াজখিনি এটা পেষ্ট বনাই লম তো আপোনালোকক দেখুৱাই আছো আহক এয়া পিয়াজ নহৰু আদা আৰু অলপমান মই বিলাহী দিছো দি পেলাই এটো পেষ্ট এটা বনাই ললো এতিয়া মই সবজিখিনি ভাজি লম প্ৰথমতে এয়া মই কেৰাহীত তেলখিনি দি ললো এতিয়া মই সবজিখিনি এটা এটাকে ভাজি লম এয়া মই সবজিখিনি গটেখিনি দি দিলো এতিয়া ধুনিয়াকৈ ভাজি লম মই এইখিনি মই ইয়াতে অলপ নিমখ দিছো আৰু একো দিয়া নাই এয়া সবজিখিনি ভাজা হৈ গৈছে এতিয়া মই উৰহিটো দিয়া নাছিলো এতিয়া উৰহিটো দি অলপ সময় ভাজো যেহেতু উৰহিটো গলিয়ে যাব এনে অলপমান মই লাইটকৈ ভাজি লওঁ এতিয়া মই নমাই দিম এইখিনি হৈ গৈছে এয়া কেৰাহীত তেল ৰৈ গৈছে এতিয়া মই ইয়াতে জিৰা শুকান জলকীয়া আৰু তেজপাতটো দি দিম এতিয়া মই পেষ্টখিনি মছলাৰ পেষ্টখিনি মই ইয়াতে দি দিম এতিয়া মই মছলাখিনি দিম নিমখ আৰু হালধি নিমখ হালধি দি ললো এতিয়া মই ধুই ৰখা চাউল আৰু দাইলখিনি ইয়াতে ঢালি দিলোঁ এতিয়া মই ইয়াতে বিলাহীখিনিও দি দিম একেলগে ভাজ খাব যেহেতু মই মছলা খিচিৰিখিনি অকল মই লৰাৰ কাৰণে বনাই আছো তো অলপমান লৈছো আপোনালোকে যদি গোটেই পৰিয়ালটোৰ কাৰণে বনাব খোজে তো পৰিমাণখিনি বঢ়াই দিব মছলা অলপ বেছিকৈ দিব তো এই মছলা খিচিৰি ঠাণ্ডা দিনত খাই বহুত ভাল লাগে ৰাতিৰ সময়ত বেছি ভাল লাগে খাই কাৰণ অকল খিচিৰি আৰু এটা পাপৰ ভাজা বা কিবা হ'লে হৈ যায় এটা ভাজি হ'লে হৈ যায় তো সব মই সবজি দিয়ে বনাও তো সবজিখিনিতো থাকে আৰু বাচ্চাবিলাকেও খাই ভাল পায় এতিয়া মই ইয়াতে সোৱাদৰ অনুসৰি ইয়াতে অলপমান চিনি দিলোঁ মই যেহেতু লৰাৰ কাৰণে বনাই আছো তাৰ কাৰণে মই জলকীয়া ইউজ কৰা নাই আমি ডাঙৰে খালে জলকীয়া ইউজ কৰিলে হ'ল এতিয়া এইখিনি ভাজ খাই হৈ গৈছে মই ইয়াতে পানী দি ল'ম মই এইটো কুকাৰতে দিম কুকাৰত দি বইল কৰিম কাৰণ কুকাৰত দিলে ধুনীয়াকৈ গোটেইখিনি বস্তু মিলি বইল হৈ ধুনীয়াকৈ মিলি যাব এইখিনি হৈ গৈছে মই এতিয়া কুকাৰত ঢালি দিম এতিয়া মই কুকাৰত দি ললো এতিয়া অলপমান মই গৰম মছলা দিম ইয়াতে দি পেলাই মই ঢাকনিখন মাৰি দিম আৰু 3টামান চিটি দিম ইয়াতে এতিয়া অলপমান গৰম মছলা বেছি নিদিও অলপ দিলো এতিয়া মই ঢাকনিখন মাৰি দিম এয়া হৈ গ'ল মোৰ মছলা খিচিৰি ৰেডি তো মই বেটাৰ কাৰণে এনেকৈ সাজি দিছো অলপমান মই ঘি দিছো ওপৰেদি তো আপোনালোকে ইচ্ছামতে দিব পাৰে নিদিব পাৰে তো মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেন্ট কৰি জনাবচোন আৰু মই ইয়াতে সাৰ্ভ কৰিছো সালাড আৰু পাপৰ এতিয়া মোৰ বেটা এইটোৱে খাব
তো মোৰ ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ।